উচিত হেৰি মানে আপোনাৰ মই এটা খবৰ পাইছোঁ আধা ঘণ্টামান আগত মই খবৰ এটা পাইছোঁ মোৰ লগৰীয়া কেইটামান লৈ আহিছোঁ ইয়াত আহি পেলাই চাইছোঁ ল'ৰা 9টামান ল'ৰা আছিলে আৰু ছোৱালী 2টা আছিলে থাকাৰ পিছত মই সিহঁতক মোক চাই পেলাই চাটাৰ মাৰি দিলে আকৌ মই ইয়াত এইটো গেৰেজত আহি পেলাই ৰখিলোঁ আকৌ 2টা ল'ৰা গৈ পেলাই আপোনাৰ হেৰি কৰিলে গৈ চাটাৰ খুলি পেলাই ছোৱালী 2টা যেতিয়া ওলাইছে তেতিয়া ধৰা পৰিছে ধৰিছোঁ আমি আমি ধৰাৰ পিছত আপোনাৰ এইটো ঘৰৰ মানুহে কৈছে ল'ৰাকেইটা সিহঁতৰ ঘৰত যেতিয়া গৈছে আমি তাত তাত ধৰিব পৰা নাই ল'ৰাকেইটা সিহঁতৰ ঘৰত ল'ৰাকেইটা সোমাই দিছে সিহঁতৰ ঘৰত কিন্তু আমাক সোমাব দিয়া নাই এইটো মতলেপালি এইটো কম্পিউটাৰ দোকান সিহঁতে সিহঁতে কৈ আছে এইটো বোলে ইউটিউব চেনেলৰ সিহঁতৰ বোলে এইটো ভিডিঅ' এডিট কৰে ইয়াত বোলে সিহঁতৰ ছোৱালী আহি থাকে সদায় সেইটোৱে চলাইছে কেইদিন আগতো এনেকৈ গম পোৱা গৈছে কেইদিন আগতো ধৰা পৰিছে অঁ পাইছোঁ স্পষ্ট পাইছোঁ আমি যে আমি যেতিয়া পাইছোঁ আমি দুইজনে আহিছোঁ তেতিয়া সিহঁতে শ্বাটাৰ বন্ধ কৰি ওলাই আহিলে ওলাই আহি পেলাই ইয়াতে য'ত ত'ত ঘূৰি আছে পিছত আমি ইয়াত চুপকৈ বহি গ'লোঁ পিছত আকৌ সিহঁতক গৈছে গৈ পেলাই শ্বাটাৰটো খোলাৰ লগে লগে ছোৱালী 2টা ধৰ মাৰি ওলাই গৈছে অঁ দুজনী আছিলে ল'ৰাটো 9টা তেতিয়া 2টা আছিলে ফাৰ্ষ্টত 9টা আছিলে 9টা ল'ৰা যেতিয়া আছিলে তেতিয়া আমি দুজন আহিছোঁ অহাৰ পিছত সিহঁতে শ্বাটাৰ বন্ধ কৰি বাহিৰত আহি গ'ল আহি পেলাই য'ত ত'ত ঘূৰি আছে আমি আহি ইয়াত বহিছোঁ পিছত সিহঁতে গৈ শ্বাটাৰ খুলিছে শ্বাটাৰ খোলাৰ লগে লগে ছোৱালী 2টা ঘৰৰ পৰা ৰুমৰ পৰা ওলালে ওলাওঁতে আমি গৈছোঁ দোকানটো ঘৰৰ মালিকটোৰ মতালিক ওলাইছিলে অবৈধ কাম কৰিবলৈ এইবিলাকক কোনে ৰক্ষণাবেক্ষণ দিছিলে কাৰ ঘৰত সোমাইছিলে ভিডিঅ'টোত আছে আপুনি চালে।